চকুতে লাগিছে আমি ঘৰতে বাহিৰ ওলাবলৈ পুৰা গ্ল'ভছ চছ পিন্ধি 3-4টা লেয়াৰ পিন্ধিছোঁ তাৰপিছতহে ওলাইছোঁ ঘৰৰ পৰা এইখিনি বেকয়াৰ্ডলৈকে আহিবলৈ আৰু স্ন' ষ্টাৰ মই ফাৰ্ষ্ট টাইম দেখিছোঁ আজি আৰু স্ন' ষ্টাৰ্ট হৈছে ৰাতিপুৱাৰ পৰা জিৰে মোক এতিয়া স্ন' আনি দি আছে মই মানে তাক শিকালোঁ যে এনেকৈ ধৰি পেলাইও তেনেকৈ দিব পাৰি তো সি দলিয়াবতো নোৱাৰে মোক আনি গাত লগাই দি আছে সি এইবিলাক গাত লগাই ল'লে এইটো আমাৰ জিৰে ভাল পাইছে খেলি তাকো একদম পূৰা 4টামান লেয়াৰ পিন্ধাই আনিছোঁ সেইটো সি মোক বোলে মাৰি দিয়ে বোলে স্ন' সেয়া হাতত লৈ আনিছে আৰু জিতেন্দ্ৰই তাৰ ফটো ল'ব ট্ৰাই কৰি আছে যোৱাবাৰ স্ন' হওঁতে জিৰে থিয় হ'বই পৰা নাছিলে এইবাৰ সি একদম ধুনীয়াকৈ দৌৰি ফুৰে এইটো চাওকচোন পুৰা বৰফৰ দলিচা মানে একদম আৰু মানুহবিলাকৰো এনেকুৱা হৈছে ঘৰবিলাক হৈছে আটলাণ্টাত ইমান বেছিকৈ স্ন' নহয় ইয়াতে স্ন' পোৱাটো বহুত কম কেতিয়া বছৰত এদিনমানৰ কাৰণে স্ন' হয় কিন্তু এইবাৰ ঠাণ্ডা বহুত হৈছে আৰু স্ন' ষ্টৰ্ম হৈছে আমাৰ বেকয়াৰ্ডৰ পৰা এতিয়া গৈ আছোঁ ফ্ৰণ্টিয়াৰ্ডলৈকে কেনেকুৱা হৈছে বলক আপোনালোকক ফ্ৰণ্টিয়াৰ্ডটো দেখুৱাওঁ আৰু এনে কিন্তু স্ন' বহুত ভাল লাগে ভিতৰৰ পৰা চাই বহুত ভাল লাগে ৰ'ব মই দেখাওঁ এতিয়া এইটো আমাৰ পুৰা ভিতৰত হিটাৰ চলি আছে এতিয়া ইয়াতে টেম্পাৰেচাৰ -7 কিন্তু ফিলছ লাইক হৈ আছে -15 ফিলছ লাইকটো বহুত বেছি আৰু মই যে এতিয়া ভিডিঅ' বনাইছোঁ মোৰ হাতটো একদম ফ্ৰিজ হৈ যোৱাৰ নিচিনা লাগিছে কি অৱস্থা হৈছে হাতৰ কিবাকৈ মোবাইলটো লৈ ৰখি আছোঁ মই আৰু যিৰে ইমানকৈ স্ন' খেলিছে তাৰ পুৰা পেণ্ট গ্ল'ভছ চব তাৰ স্ন' হৈ গৈছে হয়নে এনেকুৱা খাতাৰনাক ষ্টৰ্ম আহিছে বাপৰে মই এনেকুৱা কেতিয়াও ষ্টৰ্ম দেখাই নাই ন বুবু প্ৰথমবাৰ এনেকুৱা ষ্টৰ্ম দেখিছোঁ আৰু জিৰ'হে চকু মেলিব পৰা নাই যে তোমাৰ স্ন' ভাল লাগিছেনে হা কল্ড হয় ঠাণ্ডা আমাৰ জিৰ হৈছে এতিয়া ভিতৰত নাযায় সি বোলে ইয়াতে থাকিব খেলি থাকিব ঠাণ্ডা আজি ভিতৰত যাবানে ভিতৰত যাবা নাই তুমি খেলিবা লাহে লাহে কথা চথা ক'ব নোৱাৰা হৈ আহি আছোঁ মুখখন একদম যেন ফ্ৰিজ হৈ গৈ আছে তেনেকুৱা লাগি আছে তাৰ ইয়াক এতিয়া যাবলৈ কৈ আছোঁ নাযায় সিও ৰঙা হৈ গৈছে এই যে স্ন'ফলটো অকল যে মাইনাছ টেম্পাৰেচাৰ থাকিলে ফ্ৰিজিং টেম্পাৰেচাৰ হ'লে যে হয় তেনেকুৱা নহয় কেতিয়াবা মই দেখিছোঁ 2-3 ডিগ্ৰীটো স্ন'ফল হয় কিন্তু এতিয়াতো বাৰু একদম ফ্ৰিজিং টেম্পাৰেচাৰে আমাৰ এনেকুৱা ঠাণ্ডা স্ন'লৈ আনিছে ঘৰলৈ এতিয়া আমাৰ পুৰা গাল চাল ৰঙা হৈ গৈছে চাওঁ তোমাৰ চিকবিলাক দেখিছে কেনেকুৱা ৰঙা হৈছে চিক তোমাৰ চিকটো চা তোমাৰ ইয়াতেতো 11 বছৰমান হ'ল ইমানটো ঠাণ্ডা পোৱা নাই ন এইবাৰ প্ৰথম এনেকুৱা ঠাণ্ডা বহুত ঠাণ্ডা